নমস্কার আপনালোকে চাই আছে মাই নিউজ এনি ষ্টুডিঅ'ত মই ৰিমঝিম কোভিডৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনক লৈ কেন্দ্ৰীয় চৰকাৰৰ নতুন এছঅপি বিদেশৰ পৰা অহা যাত্ৰীৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই নিয়ম বিদেশৰ পৰা অহা লোকৰ লাগিব 14 দিনৰ ভ্ৰমণসূচী আৰটিপিচিআৰ নিগেটিভ হ'লে 7 দিনৰ হোম কোৱাৰেণ্টাইন আৰু অষ্টম দিনৰ ৰিপৰ্ট নিগেটিভ আহিলে পুনৰ হোম কোৱাৰেণ্টাইন কোভিড পজিটিভ ৰিপৰ্ট আহিলে কৰিব লাগিব জেনমিক পৰীক্ষা আৰু পজিটিভ ৰিপৰ্টৰ ক্ষেত্ৰত থাকিব পৃথক আইছলেচন আৰু 1 ডিচেম্বৰৰ পৰা প্ৰযোজ্য হ'ব নতুন এছঅপি আমি মাইনুছ এডি দৰ্শকসকলক জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰটো কোভিডৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনক লৈ কেন্দ্ৰীয় চৰকাৰৰ নতুন এছঅপি বিদেশৰ পৰা অহা যাত্ৰীৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই নিয়ম আৰু বিদেশৰ পৰা অহা লোকৰ লাগিব 14 দিনৰ ভ্ৰমণসূচী আৰটিপিচিআৰ নিগেটিভ হ'লে 7 দিনৰ হোম কোৱাৰেণ্টাইন আৰু অষ্টম দিনৰ ৰিপৰ্টত নিগেটিভ থাকিলে পুনৰ হোম কোৱাৰেণ্টাইন আৰু যদি কোভিড পজিটিভ ৰিপৰ্ট আহে তেনেহ'লে কৰিব লাগিব জেনমিক পৰীক্ষা আৰু পজিটিভ ৰিপৰ্টৰ ক্ষেত্ৰত থাকিব বিশেষ আইছলেচন আৰু 1 ডিচেম্বৰৰ পৰা প্ৰযোজ্য হ'ব নতুন এছঅপি কোভিডৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনক লৈ এতিয়া চিন্তিত হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ সমগ্ৰ বিশ্ব এতিয়া বিশ্ববাসী এতিয়া চিন্তিত হৈ পৰিছে যিহেতুকে অমিক্ৰনে এতিয়া ভয়ংকৰ ৰূপ লৈছে দক্ষিণ আফ্ৰিকা হংকং আদি দেশত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কোভিডৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনে আৰু তাৰ পাছতে এতিয়া হস্তম হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ আৰু কিছুদিন পূৰ্বে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এক বিশেষ বৈঠক আহ্বান কৰিছিল যিহেতুকে কোভিডৰ নতুন ভেৰিয়েণ্ট অতি ভয়ংকৰ আৰু এই অমিক্ৰনক লৈ প্ৰধানমন্ত্ৰীগৰাকীয়েও এক বিশেষ বৈঠকত মিলিত হৈছিলে তেওঁ স্বাস্থ্য বিষয়াসকলক ব্যৱস্থা গ্ৰহণৰ বাবে আলোচনা কৰিছিল সেই বৈঠকত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো সংবাদমেলযোগে কোভিডৰ যি নতুন ভেৰিয়েণ্ট এই ভেৰিয়েণ্ট অমিক্ৰনক লৈ তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল আৰু ভেকচিনেশ্যনৰ প্ৰক্ৰিয়া বৃদ্ধি কৰিব বুলি তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল আৰু ভয়াৱহ ৰূপত এতিয়া কোভিডৰ নতুন ভেৰিয়েণ্ট অমিক্ৰন আৰু অমিক্ৰনক লৈ এতিয়া কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিছে নতুন এছঅপি আৰু কেতবোৰ নীতি নিৰ্দেশনা জাৰি কৰিছে কেন্দ্ৰীয় চৰকাৰে বিদেশৰ পৰা অহা যাত্ৰীৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই নিয়ম আৰু বিদেশৰ পৰা অহা লোকৰ লাগিব 14 দিনৰ ভ্ৰমণসূচী আৰটিপিচিআৰ নিগেটিভ হ'লে 7 দিনৰ হোম কোৱাৰেণ্টাইন আৰু অষ্টম দিনা ৰিপৰ্ট নিগেটিভ আহিলে পুনৰ হোম কোৱাৰেণ্টাইন কোভিড পজিটিভ ৰিপৰ্ট আহিলে কৰিব লাগিব জেনমিক পৰীক্ষা আৰু পজিটিভ ৰিপৰ্টৰ ক্ষেত্ৰত থাকিব পৃথক আইছলেচন আৰু 1 ডিচেম্বৰৰ পৰা প্ৰযোজ্য হ'ব এই নতুন এছঅপি আৰু কোভিডৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনক লৈ এতিয়া চিন্তিত হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ তথা ৰাজ্য চৰকাৰ যিহেতুকে ভয়াৱহ ৰূপ এই নতুন ভেৰিয়েণ্ট অমিক্ৰনৰ দক্ষিণ আফ্ৰিকা হংকং আদি দেশত ভয়াৱহভাৱে সংক্ৰমণ হৈছে অমিক্ৰনৰ আৰু ইয়াকে লৈ এতিয়া চিন্তিত হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ ইতিমধ্যে ৰাজ্যসমূহলৈ জাননী জাৰি কৰিছে কেতবোৰ নীতি নিৰ্দেশনাৰ বাবে আৰু কেন্দ্ৰীয় চৰকাৰে নতুন এছঅপি জাৰি কৰিছে আৰু বিদেশৰ পৰা অহা যাত্ৰীৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই নিয়ম বিদেশৰ পৰা অহা লোকৰ লাগিব 14 দিনৰ ভ্ৰমণসূচী আৰু আৰটিপিচিআৰ নিগেটিভ হ'লে 7 দিনৰ হোম কোৱাৰেণ্টাইন হ'ব লাগিব অষ্টম দিনৰ ৰিপৰ্ট নিগেটিভ আহিলে পুনৰ হোম কোৱাৰেণ্টাইন আৰু যদি কোভিড পজিটিভ ৰিপৰ্ট আহে তেনেহ'লে কৰিব লাগিব জেনমিক পৰীক্ষা আৰু পজিটিভ ৰিপৰ্টৰ ক্ষেত্ৰত থাকিব পৃথক আইছলেচন আৰু 1 ডিচেম্বৰৰ পৰা প্ৰযোজ্য হ'ব নতুন এছঅপি আমি মাইনু শ্ৰেণীৰ দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰটো জনাই আছোঁ কোভিডৰ নতুন ভেৰিয়েণ্টে এতিয়া ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কোভিডৰ নতুন ভেৰিয়েণ্টক অমিক্ৰন ৰূপে চিহ্নিত কৰিছে আৰু সতৰ্কবাণী জাৰি কৰিছে এতিয়া WHOই সতৰ্কবাণী জাৰি কৰিছে যিহেতুকে অমিক্ৰনে ভয়াৱহভাৱে সংক্ৰমণ ঘটিছে অমিক্ৰনৰ দক্ষিণ আফ্ৰিকা হংকং আদি দেশত ভয়াৱহভাৱে সংক্ৰমণ ঘটিছে অমিক্ৰনৰ আৰু ইয়াকে লৈ এতিয়া চিন্তিত হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে নতুন এছঅপি জাৰি কৰিছে আৰু নতুন এছঅপিত কেতবোৰ নীতি নিৰ্দেশনা বিদেশৰ পৰা অহা যাত্ৰীৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই নিয়ম আৰু বিদেশৰ পৰা অহা লোকৰ লাগিব 14 দিনৰ ভ্ৰমণসূচী আৰটিপিচিআৰ নিগেটিভ হ'লে 7 দিনৰ হোম কোৱাৰেণ্টাইন অষ্টম দিনা ৰিপৰ্ট নিগেটিভ আহিলে পুনৰ হোম কোৱাৰেণ্টাইন আৰু কোভিড পজিটিভ ৰিপৰ্ট আহিলে কৰিব লাগিব জেনমিক পৰীক্ষা আৰু পজিটিভ ৰিপৰ্টৰ ক্ষেত্ৰত থাকিব পৃথক আইছলেচন আৰু 1 ডিচেম্বৰৰ পৰা প্ৰযোজ্য হ'ব নতুন এছঅপি আৰু এতিয়াৰ বাতৰিৰ পৰা মই ৰিমঝিমে বিদায় লৈছোঁ ধন্যবাদ চাই থাকিব মাই নিউজ এনি My news for this. My news for